ভেরি গুড মর্নিং, এতিয়া বাজিছে 7টা। দেখিছেনে মই পুরা রেডি হৈ আছো। একচুয়ালি মই গৈ আছো আজি এটা ফটোশ্যুটত, মোৰ ফটোশ্যুট নহয়, মোৰ বাৰ ফটোশ্যুট আছে আজি, প্ৰি ৱেডিং ফটোশ্যুট। তো এইবাৰ ফটোশ্যুটটো অকণমান ইউনিক হ'ব, কিয়নো ফটোশ্যুটবিলাকত সদায় কাপলছ কাপলছে ওলায়, কিন্তু এইবাৰ আমাৰ ফটোশ্যুটটো বহুত বেছি ইউনিক হয়। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিলে গম পাব কি ইউনিক আছে, কাৰণ সঁচাকৈ বহুত বেছি ইউনিক হয়। তো আমি য'ত যাম, এটা বহুত ধুনীয়া জেগা, মই এতিয়া আপোনালোকক নকওঁ, কিয়নো ক'লে আপোনালোকৰ মানে এক্সাইটমেণ্টটো নাথাকিব বা আপোনালোকে গমেই পাই যাব। মোৰ লগত থাকিলে আপোনালোকে তেতিয়া গম পাব যে মই ক'ত যাম, কি কৰিম। তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফিলিংছ কেনেকুৱা আমাৰ ইয়াৰ বা এখেতৰে আজি পুৰা এক্সাইটমেণ্ট হৈ আছে, একদম পুৰা এক্সাইটেড কোৱা ফিলিংছ কেনেকুৱা? এনেইতো ইউটিউবত বেলেগৰ চাইছিলোঁ, আজি নিজে কৰিব পাম, তো চাওঁ কেনেকুৱা হয়। তো আগতে ইউটিউবত চাই থাকোঁ, বেলেগৰ ভিডিঅ'বিলাক চাই তো বহুত ভাল লাগে, যেতিয়া আজি নিজৰ দিন আহিছে তো অলপতো নাৰ্ভাছ ফিল হৈছোঁ, কাৰণ কেমেৰা আগত মানে আহিব লাগিব। সঁচাকৈ কেমেৰা আগত মানে ভিডিঅ' কৰাটো বহুত টাফ হয়, মানে কৰিব লাগিব যিহেতুকে আগবাঢ়িছোঁ। চ' আমি চবেই যাম, গৈ পেলাই বহুত মস্তি কৰিম। আৰু এইবাৰ ফটোশ্বুটটো অকণমান ইউনিক, ইউনিক কাৰণ ফটো প্ৰি ৱেডিং বুলি ক'লে কাপলছে ওলায়, কিন্তু আমি সেইটো কৰা নাই, আমি চবেই ওলাম আৰু এটা ভালকৈ এটা ফটোশ্বুট কৰিম যোনটো যাতে ভাল হওক, আৰু আমাৰো চাই ভাল লাগে, আৰু আমাৰ যিসকলে চাব আমাৰ ভিডিঅ'টো তেওঁলোকেও যাতে চাই ভাল পায়। তো সেইকাৰণে আমি ভাবিছোঁ আমি সকলোৰে লগত এনজয় কৰি ভিডিঅ'টো বনাম। তো আপোনালোকে চাব বুলি আশা থাকি গাড়ী আহিব, মানুহ দেখিছে নহয়। আমি যিহেতু আহিছোঁ শ্বিলং, শ্বিলং নহয় একচুৱেলি আমি যাম চেৰাপুঞ্জী। ফ্ৰেণ্ডছ, আমি এতিয়া চৰ্দাৰজী ধাবাত সোমাইছোঁ, যিহেতু ব্ৰেকফাষ্ট কৰি লওঁ, ঘৰত চাহী খাই আছোঁ, তেনেকৈতো খাই অহা নাই, তো ব্ৰেকফাষ্টটো কৰি ল'ম এতিয়া। আমাৰ ইয়াত পৰাঠা, চব ফ্ৰেণ্ডছ আমাৰ ইয়াত পৰাঠা, আৰু এইটো কাবলি চানা, আৰু এয়া হৈছে দহি। ফ্ৰেণ্ডছ আমি এতিয়া পাইছোহি উমিয়াম লেক, এইটো এটা ভিউ পইণ্ট হয়। একচুৱেলি পাৰ্কত যাব নোৱাৰিম যিহেতু আমি এতিয়া চেৰাপুঞ্জী যাম, তো টাইম নহ'ব, মই আপোনালোকক ইয়াৰ ভিউটো দেখাম। চাওক, ইটছ চ' বিউটিফুল, আপোনালোকে ভিডিঅ'টো চাই থাকিব, মোৰ লগতে থাকিব চাওক। এতিয়া শ্বিলং পাবলৈ বেছি টাইম নাই, এইফালে আমি যাম শ্বিলং, আৰু এইটো ৰ'দ গুৱাহাটী, আমি গুৱাহাটীৰ পৰা যিহেতু আহি আছোঁ, তো আমি এইটো ৰ'দেদিয়ে যাম। আৰু ইয়াত আটাইতকৈ ভাল লগা মানে মোৰ দেই ওৱান অফ মাই ফেভৰেট প্লেচ হৈছে এয়া,
উমিয়াম লেক মোক বহুত বেছি ভাল লাগে বিকজ মানে ঠাণ্ডা হাৱা চব প্লেচটো কিমান ধুনীয়া হয়। ইয়াত সব ষ্টল বহিছিল, এতিয়া হেনো ষ্টলবিলাক উঠাই দিলে, কিয় মই ধৰিব পৰা নাই, হয়তো কোভিডৰ কাৰণে হ'ব পাৰে, কিন্তু আগতে এইবিলাকত সবতে ষ্টল আছিল, তো এতিয়া নাই। তো সেয়া আৰু ইফালে লেকটো চাওক না আপোনালোকে, তো কেনেকুৱা লাগিছে আজি ইমান দিনৰ পিছত আহিছোঁ, বহুত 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 এনজয় কৰিছোঁ আৰু অবভিয়াছলি হেভ ফান কৰি আছোঁ আমি, তো অবভিয়াছলি ভাল লাগিব নহয় জানো। তো আমাৰ ফেমিলি সব আমি একেলগ হৈছোঁ, একচেপ্ট মা দেউতাকো মিছ কৰিছোঁ, একচুৱেলি ট্ৰিপটো প্ৰি ৱেডিং ফটোশ্বুট, তো সেইকাৰণে তো আমি আহিছোঁ। কেনেকুৱা লাগিছে আপোনালোকৰ এই প্লেচটো আমাৰ এফালে দেখাই দিব, আপোনালোকে প্লেচটো প্লিজ চাওক, এনজয় কৰক, বহুত ধুনীয়া এটা প্লেচ হয়, ফটোৰ কাৰণে একদম পাৰফেক্ট হয়। আমি আছোঁ শ্বিলঙত, তো আমি চেৰাপুঞ্জী যাম ডাইৰেক্ট, তো সঁচাকৈ বেছি ধুনীয়া, একচুৱেলি বাহঁতৰ ফটো শ্বুট হৈ আছে এইফালে, চাওক আপোনালোকে প্লিজ আপোনালোকে আহিব, ইয়াত বহুত ভাল পাব আপোনালোকে আহি পেলাই। তো সেয়া একচুৱেলি চেৰাপুঞ্জী মানে শ্বিলং চেৰাপুঞ্জী ৰোডটোতে আছে এই প্লেচটো, মই আপোনালোকক ডিটেইলত কৈ দিম। একচুৱেলি চাইনবোৰ্ডখনত চাওঁতে কিবা কেফে বুলি আছিলে, কি বুলি আছিলে মই ভালকৈ নাচালোঁ, তো সেয়া ভিডিঅ'টো আপোনালোকে চাই থাকক। আমি এতিয়া চাহ খাব সোমাইছোঁ এটা সৰু মিনি ষ্টল, চাই থাকক। ফলছ বুলি কয় এডোখৰ, এতিয়া পুৰা ডাৱৰ হৈ আছে, মই আপোনালোকক গৈ পেলাই দেখাম। আমি ইয়াত পুৰা টয়লেট চয়লেট কৰি ল'লোঁ আৰু এতিয়া এখন সৰু ষ্টল পাইছোঁ, তো ইয়াত আমি চাহ খালোঁ, ৰেড টি খালোঁ আৰু এতিয়া মেগী অৰ্ডাৰ কৰিছোঁ, মেগী আৰু এফালে চিপ্ছ আছে। মই আপোনালোকক দেখাম কিন্তু পুৰা ডাৱৰ, মই ইমান আহোঁতে তেতিয়াতো মই ইউটিউবত ব্লগ চ্লগ বনোৱা নাছিলোঁ, তো মই মোৰ ফটো আছে, পাৰিলে মই লগাই দিম, লেপটপত আছে একচুৱেলি, চাই লওঁ, কিন্তু আগতে পুৰা ধুনীয়া হৈ আছিলে, ৰ'দ দি আছিলে, এতিয়া পুৰা ডাৱৰ হয়, তো মই সেইকাৰণে যোৱাই নাই, পুৰা ঠাণ্ডা কাৰণে যাবলৈ অলপ সেয়া হৈছে, কিন্তু বাহঁতে ফটো শ্বুট, তো সেয়া ভিডিঅ'টো চাই থাকক। ফ্ৰেণ্ডছ, এইটোৱে হৈছে ৱাহ কাবা ফলছ, একচুৱেলি ফলছটো এইফালে আছে, আহকচোন। ৱাহ কাবা ফলছটো একচুৱেলি বহুত ঠাণ্ডা হৈ আছে, তো যাবলৈ অলপ কিবা লাগিছে, বাহঁতৰ টিমটো সেইটো আৰু এইফালে চাওক, বাহঁতে পুৰা ড্ৰোন হৰুৱাই পুৰা ফটো শ্বুট কৰি আছে, চাওক আপোনালোকে মই আছোঁ এতিয়া ৱাহ কাবা, একচুৱেলি মই ফলছটোলৈ আপোনালোকক নিব নোৱাৰিম, কিয়নো মোৰ একচুৱেলি যাবলৈ এতিয়া মন যোৱা নাই, যিহেতু আন্ধাৰ হৈ হৈ আহি আছে, ফলছটো যায় এইফালে, এই ছাইডটোত যে আপোনালোকে ষ্টেপকেইটা দেখিছে এইফালে, তো আমাৰ বাহঁতৰ এইফালে ফটো শ্বুট হৈ আছে, পুৰা ড্ৰোন শ্ৰোন ওলাই আছে, আৰু মই আপোনালোকক ইয়াৰ ভিউটো দেখাবলৈ আহি গ'লোঁ, বিকজ ওপৰৰ পৰা বহুত এটা ধুনীয়া ভিউ আপোনালোকে দেখা পাব, তো আহকচোন মোৰ লগত,
अंधार हो गल एफाले मेघ हो আছে আজি কেনে কা গো দিনটো নাইস ভাল হৈ আছে বহুত ভাল লাগি আছে বহুত মাস্তি গৰি আছে এতিয়া গৰম গৰম মেগি খাই আছো সুপ বহুত ভাল লাগিছে কিমান দিন কৈছা তো ঠিক আছে ফ্রেন্ডস ইয়া দেখিছানে সেরাপুঞ্জি পুরা নাইট এখন পুরা এক্সাইটেড मजा मजा बहुत भल लगे कई मे और आज भल लगे बहुत बेसि भल लगे और इन धुनिया इतने थकने बहुत बेसि भल लगे আমি এতিয়া আছো সেরাপুঞ্জির হোম স্টে তো আমার যোন মানে মোর বা আর জিজু যেহেতু আহিছে ফটোশুটর কারণে তেওঁলোককো অলপ সিনাই কৰাই দিও আপোনালোকৰ সরত বাকটোটো অলরেডি দেখিছে তো মোর হবলগিয়া জিজুজনকো আপোনালোকক সিনাই কৰাই দিও তো এয়া কেনেকুৱা লাগিছে আজি আর কেনেকুৱা বহুত ভাল লাগিছে অলমান ঠান্ডাও লাগিছে হ্যাঁ সো ইটস গুড ठीक आছে লগ পাই আছো আৰু ভিডিওটো এতিয়া এন্ড কৰি দিও বিকজ এতিয়া আৰু হৈ যাম অলপ ইনে বাহিৰৰ ভিউটো আমি এনজয় কৰি আছো তো এতিয়া আৰু ডিনাৰ কৰিম দেন হৈ যাম কাৰণ ৰাতিপুৱা জলদি উঠিব লাগিব যেহেতু আমি ডাউকি যাম তো এইটো ভিডিও মই আজি ইয়াতে সমাপ্ত কৰিম বাকী নেক্সট পাৰ্টত আপোনালোকে দেখা পাব কাৰণ ভিডিওটো যদি মই একেদিনাই সব দিটো পুৰা লম্বা হৈ যাব তো সেই কাৰণে মই পাৰ্ট পাৰ্টকে বনাম তো আজি ভিডিওটো ইয়াতে এন্ড কৰিছোঁ তো বাই বাই সি আই লাভ ইউ অল বাই আৰু যদি ভিডিওটো চাই ভাল পায় তেনেহলে লাইক কমেন্ট শেয়াৰ এণ্ড ডোণ্ট ফৰগেট টু সাবস্ক্রাইব এণ্ড প্ৰেছ দ্য বেল আইকন অ'কে বাই সি আই টেক কেয়াৰ